এই গাইছ আমি মানে এতিয়া অলপ মানে ফুৰিব যাম বাহিৰৰ দিকে তাকে ভিডিঅ'টো ঘৰতে ষ্টাৰ্টিং কৰি ল'লোঁ তাৰপিছত মানে মোৰ লগ এটা ঘৰত আছোঁ মানে মোৰ ঘৰৰ কাষতে তাৰপিছত লগৰটো ঘৰ আহি মানে টেষ্ট কৰি আছে তাকে সি হোৱাৰ পিছতে আমি যাম মানে এনেই আৰু গৰমত অলপ এনেই অলপ কোনোবা জেগাত বহিম যে তাতে কিবা এনজয় কৰিম সেয়াই আৰু সেই গাইছ আমি আহি কাপোৰপুৰি মন্দিৰ পালোঁ আহি মানে এনেই ঘৰত আজি অলপ বৰ হৈছিল তাকে মানে লগৰকেইটা মানে ক'লা যে অলপ ফুৰি আহোঁ যে তাকে কাপোৰপুৰি মন্দিৰ অলপ ওচৰৰ দিকে আছে তাকে অলপ কাপোৰপুৰি মন্দিৰৰ দিকে আহিলোঁ এনেই আৰু এইফালে লগৰ কিছুমান বহি আছে আৰু এইফালে মোৰ লগৰ নিতুল আৰু কেইটামান আহিছে আমাৰ লগৰ এইটো মন্দিৰটো কাপোৰপুৰি মজা ভিউটো চাক এনেই আৰু গাছৰ তলত এনেই বহিম অলপ টাইম তাকে সেয়াই আৰু ভিডিঅ'টো কি হয় আপোনালোক গোটেইখিনি দেখাম বাৰু আৰু এই ফুলটো চাওকচোন আপোনালোকে মজা আৰু এইটোৱে মন্দিৰটো আৰু লগৰটো অলপ তলত আছে আমাৰ অলপ মানে মই অলপ ওপৰত উঠিলোঁ মন্দিৰটো আৰু এইটো মানে মন্দিৰত নোসোমাওঁ বাৰু আজি মানে মন্দিৰত আহিম বুলি অহা নাই ন তাৰ কাৰণে মন্দিৰটো অলপ বাহিৰৰ পৰা আপোনালোকক দেখাইছোঁ আৰু আমাৰ ঘৰৰ ওচৰতে হয় মানে বহুত 2 কিলোমিটাৰমান আহিলে পায় মানে তাৰপিছত বেলেগ কিবা কাম চলি আছে কিবা আৰু সেইকাৰণে মানে কেতিয়াবা আহিম আকৌ আহিলে মন্দিৰ সেৱা চেৱা কৰোঁ আৰু আজি মানে মন্দিৰত আহিম বুলি অহা নাই মানে এই লগৰবোৰৰ লগত এনেই আৰু অলপ ফুৰিবৰ কাৰণে আহিলোঁ তাকে আপোনালোকে বাহিৰৰ পৰা অলপ ভিউটো দেখাইছোঁ বাৰু আৰু এইটো গাছটো মন্দিৰৰ আৰু পেলাই আমাৰ লগৰ কেইটামান আহি আছে বাৰু তাতে অলপ এনেই বহি কথা পাতিম ঘৰত আৰু বৰ হৈছিলোঁ তাকে অলপ মানে ঘৰত থাকি ভাল নালাগে তাকে লগৰবোৰৰ লগত উলিয়াই আহিলে আৰু মনটো মানে অলপ ফ্ৰেছ হয় আৰু সেইকাৰণে লগৰবোৰৰ লগত উলিয়াই আহিলোঁ এয়াই আৰু ভিউটো চাওকচোন বহুত চাৰিয়া লাগে মোক কেনে খং উঠছে ইমান মই ৰেচপন আমি আৰু এনেকৈ এতিয়া অলপ টাইম স্পেণ্ড কৰিলোঁ আৰু এতিয়া ঘৰত যাম আৰু সেয়াই আৰু আজি আৰু এইখিনিয়ে ব্লগটো হৈছিল আপোনালোকে চাব ভাল লাগিলে লাইক কমেণ্ট আৰু এয়া আমাৰ গাড়ী আৰু বাই বাই কাপোৰপুৰি মন্দিৰ ভিউটো মজা হয় এই গাইছ আমি আহি আকৌ মানে মন্দিৰৰ দিকে আহিলোঁ মানে আমি বহি থকা প্লেচটোৰ পৰা অলপ উঠি আহিলোঁ এতিয়া মানে অলপ মন্দিৰৰ কাৰণে অলপ ভৰি হাত ধুব আৰু এইকেইটা লগৰ আৰু এইবিলাক আমাৰ গাড়ী এতিয়া ঘৰত যাম আৰু বহোঁতে ভাটি পেলাই হৈ গ'ল ন এই ময়ো মুখ ধুম ৰ টোপনি ধৰি তোমাক ঘৰত যাই ক'ব লাগে